হ্যালো নমস্কার ছাত্র ছাত্ৰীসকল পুনৰাই তোমালোকক মূল চেনেললৈ স্বাগতম জানাইছো আজি মানে ক্লাস বিজ্ঞানৰ বিজ্ঞানের নম্বৰ নম্বর চ্যাপ্টার ওপৰত এটা ভিডিও বনাম এই ভিডিঅত আমি এই চ্যাপ্টারের লাষ্ট টপিক প্রাণীর হরমনের বিষয়ে আলোচনা কৰিম চ্যাপ্টারটর নাম তোমালোকে জানাই নিয়ন্ত্রণ আর সমন্বয় তেহলে পলম নকৰাকৈ আমি ভিডিঅটো আৰম্ভ করো খুব ইন্টারেস্টিং তোমালোকে তোমাৰ দেহ দেহাৰ বিষয়ে দেহ মানে শৰীৰৰ বিষয়ে গম পাবা আমাৰ মানুহৰ শৰীৰ কিদৰে পৰিচালিত হয় কিদৰে আমাৰ গোটেই অংগত কিবা হ'লে কোন অংগত কিবা হ'লে আমি কিদৰে গম পাওঁ অনুভূতি কিদৰে কৰোঁ এই গোটেইখিনি এই চাপ্তাৰটো পৰিলে তোমালোকে এই টপিকটো পৰিলে গম পাবা পৰি যাওঁ প্ৰাণী দেহৰ জীৱন ক্ৰিয়াসমূহ স্নায়ুতন্ত্ৰৰ উপৰিও ৰাসায়নিক সমন্বয়ৰ দ্বাৰাও নিয়ন্ত্ৰিত নিয়ন্ত্ৰিত হয় আমাৰ যিবোৰ জীৱন প্ৰক্ৰিয়া বা জীৱনৰ যিবোৰ ক্ৰীড়া দুটা তন্ত্ৰৰে হয় এটা হ'ল স্নায়ুতন্ত্ৰ যিটোক আমি নাৰ্ভাছ ছিষ্টেম বুলি কওঁ তন্ত্ৰ মানে এটা ছিষ্টেম আৰু স্নায়ু মানে নাৰ্ভ স্নায়ুবোৰ মানে ইংৰাজীত নাৰ্ভ বুলি কয় নাৰ্ভৰ বেমাৰ নাৰ্ভৰ বিষয়ে তোমালোকে শুনি পাইছা তে এই গোটেইটোক চিষ্টেমটোকে আমি কি কওঁ নাৰ্ভাছ ছিষ্টেম ইংৰাজীত আৰু অসমীয়াত কয় স্নায়ু তন্ত্ৰ মই ইংৰাজীটোকে কৈছোঁ সেইটো আমি বেছি শব্দটো শুনা পাওঁ নাৰ্ভাছ ছিষ্টেম নাৰ্ভ কি বস্তু আমি গম পাওঁ অসমীয়াত স্নায়ু ইয়াৰ উপৰিও ৰাসায়নিক সমন্বয়ৰ দ্বাৰাও নিয়ন্ত্ৰিত হয় স্নায়ুত কিছুমান ৰাসায়নিক পদাৰ্থই শৰীৰৰ যাৱতীয় বিপাকীয় ক্ৰিয়া পৰিচালনা আৰু নিয়ন্ত্ৰণ কৰে আমাৰ শৰীৰৰ কিছুমান একেবাৰে ইম্পৰ্টেণ্ট কাৰ্যবোৰ এই ৰাসায়নিক পদাৰ্থই নিয়ন্ত্ৰণ কৰে এই ৰাসায়নিক পদাৰ্থবোৰ কি কেনেকৈ এনে ৰাসায়নিক পদাৰ্থবোৰে প্ৰাণীসমূহৰ দেহৰ উদ্দীপনা প্ৰেৰণ কৰে আমাৰ দেহত কি হৈছে সেই বিষয়ে এটা উদ্দীপনাৰ সৃষ্টি কৰে এই হৰম ৰাসায়নিক পদাৰ্থবোৰেই হ'ল হৰমন কেতিয়াবা এটা উদাহৰণ দিছে চোৱা খুব ইণ্টাৰেষ্টিং কেতিয়াবা কিছুমান প্ৰাণীয়ে আতংকিত মুহূৰ্তত দেহটো বিশেষ আকৃতি কৰি দেখুৱায় আচাত কিবা কাৰণত তোমাৰ টেনচন হ'ল পৰীক্ষাৰ আগৰ দিন তোমালোকৰ টেনশ্যন লাগে পৰীক্ষা যদি ঠাণ্ডা দিনতো দি আছা কিবা কাৰণত অংকটো মিলা নাই কিন্তু অংকটো তুমি কৰি আহিছা বা পৰা প্ৰশ্ন এটা এতিয়া পাহৰি গৈছা চাবা ঠাণ্ডা দিনতো আমাৰ গাৰ পৰা অট'মেটিকেলি ঘাম ওলায় আমি ইচ্ছা কৰি নহয় এনেই ঘাম ওলায় ফেন চলি আছে বা ঠাণ্ডা দিনততো ফেন নচলে বা ফেন ঠাণ্ডা দিনত ফেন থলা দৰকাৰ নাই কিন্তু ঘাম ওলাই গ'ল কিবা এটা ভয় খালে চাবা আমাৰ গাটো ঠাণ্ডা হৈ যায় ছালবিলাক আমাৰ চেঁচা পৰি যায় এইবোৰ নিজে নিজে হয় নে নহয় এই সকলোবোৰ নিয়ন্ত্ৰণ কোনে কৰে এই হৰ্মনবিলাকে কৰে ঠিক এনেদৰে কেৰ্কেটোৱাৰ এটা কৈছে বোৰে ভয় খালে কেনেকুৱা কৰে সিহঁতে এটাই আন এটাৰ লগত কাজিয়া কৰিব বিচাৰে নতুবা আনটো পলাই আঁতৰি যায় হয় কাজিয়া কৰিব বিচাৰিব নহ'লে পলাই যাব কাজিয়া কৰা বা পলাই আঁতৰি যোৱা দুয়োটা ক্ৰিয়া জটিল যথেষ্ট জটিল দুয়োটা ক্ৰিয়াতে শক্তি প্ৰয়োগ কৰি নিয়ন্ত্ৰণ কৰে বিভিন্ন ধৰণৰ কলা সমন্বিত হয় এই কাৰ্য বিভিন্ন কলাবোৰ একলগ হৈহে এই কাৰ্য দুটা কৰে কিন্তু দুটা প্ৰাণীৰ মাজত দণ্ড কাজিয়া কৰা দৌৰি ফুৰা পৰিঘটনাকেইটা সম্পূৰ্ণ বেলেগ এনেধৰণৰ মুহূৰ্তবোৰত দেহত সাধাৰণ প্ৰস্তুতি কৰি লয় এনেধৰণৰ প্ৰস্তুতিবিলাকে সহজতে কৰিবলগা কাৰ্যবিলাক সম্পাদন কৰে এনেধৰণৰ কৌশলবিলাক কেনেকৈ লাভ কৰে কেনেকৈ আমি এই কৌশলবোৰ লাভ কৰোঁ চোৱা যদি কেৰ্কেটোৱাৰ দেহৰ কলাবোৰ এনেদৰে গঠিত হৈছে যে কেৱল স্নায়ু কোষৰ সম্পাদন অকল যদি স্নায়ু কোষৰ দ্বাৰা কলাবোৰ পুৰেই গোটেই কেৰকেটোৱাৰ দেহটো যদি গঠিত হলেহেতেন তেনেহলে যিকোনো কাৰ্য কৰিবলৈ সহজ হয় আৰু যদি দেহৰ সকলো কোষে ৰাসায়নিক উদ্দীপনা লাভ কৰে তেন্তে দেহৰ বহুত পৰিৱৰ্তন আৰু দেহৰ যদি গোটেইটো কোষে যদি এই ৰাসায়নিক উদ্দীপনা লাভ কৰে তেতিয়া দেহৰ বহুত পৰিৱৰ্তন হয় কিন্তু আমি জানো বৈদ্যুতিক প্ৰেৰণাটো স্নায়ু কোষৰ যিটো স্নায়ু কোষে বৈদ্যুতিক প্ৰেৰণা প্ৰেৰণ কৰে এই বৈদ্যুতিক প্ৰেৰণাটো শৰীৰৰ সকলো কোষলৈ নাযায় এইটো মই আগৰ ভিডিঅ'ত কৈছোঁ ইয়াতো আছে তোমালোকক দেখুৱাই দিওঁ এই চোৱা কিন্তু বিদ্যুৎ প্ৰেৰণাৰ ব্যৱহাৰ হীমাবদ্ধতা আছে কি হিমাবদ্ধতা চোৱা প্ৰথমতে এইবিলাক কেৱল স্নায়ুকলাৰ লগতহে সংগ সংপৃক্ত যিবোৰ স্নায়ু নাট এইবোৰৰ লগতহে সংপৃক্ত আমাৰ দেহত অকল স্নায়ু কলা নাই পেশী কলা আছে অন্তচ্ৰাৱী কলা আছে বিভিন্ন কলা আছে এই গোটেই কলাৰ লগত আকৌ এই স্নায়ুতন্ত্ৰটো সংযুক্ত নহয় তে বিদ্যুৎ প্ৰেৰণাটো অকল স্নায়ুকল লগলৈহে যাব প্ৰাণীদহৰ সকলোবোৰ কোষলৈ নাযায় দ্বিতীয়তে যেতিয়া কোনো এটা কোষে বিদ্যুৎ প্ৰেৰণা এবাৰ সৃষ্টি কৰিব কিছু জিৰণি যোৱাৰ পিছতেহে আকৌ নেক্সট মেচেঞ্জাৰ পঠাব পাৰিব মানে বিদ্যুৎ প্ৰেৰণা সঞ্চালন কৰিব পাৰিব সেইকাৰণে ৰাসায়নিক উদ্দীপনাটো আমাক লাগে ৰাসায়নিক বুজি পালে দুই ধৰণৰ উদ্দীপনা পোৱা যায় ৰাসায়নিক উদ্দীপনা আৰু এটা হ'ল বৈদ্যুতিক প্ৰেৰণা বস্তুটো বুজি পায় ৰাসায়নিক উদ্দীপনা আৰু এটা বৈদ্যুতিক প্ৰেৰণা এই যে ৰাসায়নিক উদ্দীপনা যিটো কৰে এইটো কোনে কৰায় হৰমনবিলাকে কৰায় উদ্ভিদটো আমি বিভিন্ন ধৰণৰ হৰমন পৰিছিলোঁ সেইদৰে আমাৰ দেহতো বিভিন্ন ধৰণৰ হৰমন থাকে যদি দেহৰ সকলো কোষে ৰাসায়নিক উদ্দীপনা লাভ কৰে তেন্তে দেহৰ সকলো কোষে যদি উদ্দীপনা লাভ কৰে তেতিয়া আমাৰ দেহৰ বহুত পৰিৱৰ্তন হয় কিন্তু স্নায়ু কোষৰ মাজেদি যিবোৰ স্নায়ু কোষৰ লগত সংযুক্ত হৈ আছে সেই কোষবিলাকহে সেই অংগবোৰহে পৰিৱৰ্তন এতিয়া চোৱা এটা গ্ৰন্থি হ'ল গ্ৰন্থিবোৰে হৰমন ওলাই মানে নিহৰণ কৰে তাক ইংৰাজীত কয় গ্লেণ্ড এই গ্ৰন্থিটোৰ নাম হ'ল এড্ৰিনেল গ্লেণ্ড আৰু ইংৰাজীত ক'ব অধিব গ্ৰন্থি অধিবিক্ক গ্ৰন্থীয়ে নিহৰণ কৰা অধিবিক্স গ্ৰন্থীয়ে এটা হৰমন নিহৰণ কৰে এইটো নাম হ'ল এড্ৰিনেলিন খুব মনত ৰাখিবা এইটো আণ্ডাৰলাইন কৰিবা তোমালোকক পৰীক্ষা সুধিব এড্ৰিনেলিন হৰ্মন কোন গ্ৰন্থিয়ে নিহৰণ কৰে তোমালোকে ক'বা অধিবিজ্ঞ গ্ৰন্থি অথবা ওলোটাকে প্ৰশ্নটো সুধিব পাৰে তোমালোকক অধিবিক্ঞ গ্ৰন্থীয়ে নিহৰণ কৰা হৰমনটোৰ নাম কি এড্ৰি নেলিন নামৰ হৰমনবিধৰ সহায়ত এনেধৰণৰ পৰিঘটনা মানুহকে ধৰি আন বহুতো প্ৰাণীৰ ক্ষেত্ৰত ঘটে এই যে কেৰ্কেটৰ এটা ভয় খালে এইটোৰ লগত মোকাবিলা কৰিবলৈ এইটোৰ লগত ডিল কৰিবলৈ কি ধৰণৰ হৰমনৰ দৰকাৰ এই হৰমনটোৰ দৰকাৰ অকল কেৰ্কেটুৱাইদেও ভয় নাখায় যিকোনো প্ৰাণীয়ে ভয় খায় আমিও ভয় খাওঁ হয় ভয় খাওঁ আতংকিত হওঁ আমাৰ টেনশ্যন হয় তেতিয়া আমাৰ শৰীৰটোক এই অৱস্থাটোৰ লগত যুঁজ দিবলৈ সহায় কৰে কোন হৰমনটোৱে এড্ৰিনেলিল হৰমন কিদৰে সহায় কৰে আমি চাম আৰু এই এড্ৰিনেনিল এড্ৰিনেলিল নে লিন নামৰ হৰমনবিধৰ সহায়ত এনেধৰণৰ পৰিঘটনা মানুহকে ধৰি আন বহুতো প্ৰাণীৰ ক্ষেত্ৰৰ ক্ষেত্ৰত বিভিন্ন ধৰণৰ অন্তঃস্ৰাৱী গ্ৰন্থিবোৰৰ অৱস্থান লক্ষ্য কৰা এই আটাইবোৰ গ্ৰন্থি যেনেকৈ অধিবিক্ক গ্ৰন্থি এই যিমান গ্ৰন্থে আমাক হৰ্মন দিয়ে এই আটাইবোৰ গ্ৰন্থিক আমাৰ যে হৰমন নিহৰণ কৰা গ্ৰন্থিবোৰক কোনটো তন্ত্ৰত পৰিব অন্তশ্ৰাৱী তন্ত্ৰৰ ভিতৰত পৰিব অন্তঃশ্ৰাৱী গ্ৰন্থি আৰু এইটোক কয় এই আটাইবোৰ গ্ৰন্থিকে আমি কি বুলি কওঁ অন্তস্ৰাৱী গ্ৰন্থি আৰু এইটোক অন্তঃস্ৰাৱী তন্ত্ৰ বুলি কয় এতিয়া আমাৰ যে এই যে নিয়ন্ত্ৰণ শৰীৰৰ নিয়ন্ত্ৰণ সমন্বয় দুটা তন্ত্ৰই নিয়ন্ত্ৰণ কৰে এটা হ'ল স্নায়ুতন্ত্ৰ আৰু এটা হ'ল অন্তস্ৰাৱী তন্ত্ৰ যাক ইংৰাজীত কয় এণ্ড এই চোৱা এইটো অন্তঃস্ৰাৱি তন্ত্ৰ আৰু এণ্ড্ৰক্ৰাইন ছিষ্টেম আমাৰ দেহৰ নিয়ন্ত্ৰণ সমন্বয় ৰক্ষা কৰাৰ দ্বিতীয় প্ৰকাৰৰ তন্ত্ৰ প্ৰথম প্ৰকাৰৰ তন্ত্ৰটো তোমালোকে গম পালা স্নায়ুতন্ত্ৰ আৰু ছেকেণ্ড তন্ত্ৰ হ'ল অন্তস্ৰাৱিক তন্ত্ৰ স্নায়ুতন্ত্ৰত আমাৰ বৈদ্যুতিক উদ্দীপনাবোৰ প্ৰেৰণ হয় আৰু অন্তঃস্ৰাৱ তন্ত্ৰত আমাৰ বাকী যিমান হৰ্মন আছে ৰাসায়নিক পদাৰ্থসমূহো প্ৰেৰণ হয় ইয়াৰ পৰা কি বুজি পালা আমাৰ গোটেই শৰীৰটোৱে ৰাসায়নিক পদাৰ্থৰ দ্বাৰাহে পৰিচালিত হয় আৰু এই হৰম'নবোৰৰ যদি প্ৰপাৰ ৱেট প্ৰডিউচ নহয় হৰমনবোৰত ভালদৰে যদি আমাৰ শৰীৰত নিহৰণ নহয় এই হৰমনবোৰৰ কিবা বিসংগতি হ'লে আমাৰ শৰীৰত বিভিন্ন ধৰণৰ বেমাৰ দেখা দিয়ে আমাৰ শৰীৰত বেমাৰ হোৱাৰ প্ৰধান কাৰণেই হ'ল হৰম'ন কাৰণ গোটেই শৰীৰটোক নিয়ন্ত্ৰণ আৰু হৰ্মনয়ে কোনে ৰক্ষা কৰে এই হৰমনবোৰে হৰমনবোৰে মানে কোন তন্ত্ৰটোৱে অন্তঃ্ৰাৱি তন্ত্ৰ আৰু অন্তঃচ্ৰাৱি তন্ত্ৰৰ ভিতৰত বিভিন্ন ধৰণৰ গ্ৰন্থিবোৰ আছে ইয়াতে কৈছে বিভিন্ন ধৰণৰ অন্তঃচ্ৰাৱি গ্ৰন্থিবোৰৰ অৱস্থান লক্ষ্য কৰা মানে এইটো এটা অন্তঃচ্ৰাৱিক গ্ৰন্থি এইটো এটা পূৰা ছিষ্টেম ইয়াৰ ভিতৰত অন্তঃচ্ৰাৱি গ্ৰন্থিবোৰৰ অন্তঃচ্ৰাৱি এটা প্ৰচেছ যেনেকুৱা এটা নাৰ্ভাছ চিষ্টেম এইটো হ'ল অন্তঃ্ৰাৱি তন্ত্ৰ ইয়াতে একচুৱেলি তন্ত্ৰ এইটো হ'ল তন্ত্ৰ মানে ছিষ্টেম যেনেকৈ নাৰ্ভাছ চিষ্টেম এইটো অন্তঃশ্ৰাৱি ছিষ্টেম তাৰ ভিতৰত এই গ্ৰন্থিবোৰ থাকিব অধিৱিক্ষ গ্ৰন্থি বিভিন্ন গ্ৰন্থি আছে আমাৰ এই চোৱা এই গ্ৰন্থিবোৰ কি কি গ্ৰন্থি আছে চোৱা এইটো মূৰত আমাৰ ব্ৰেইনৰ এইখিনিত থাকে পিনিয়েল গ্ৰন্থি পিটুইটাৰী গ্ৰন্থি থাইৰয়ড গ্ৰন্থিৰ ডিঙিত থাকে সেইবোৰক একেলগে আমি কি কওঁ অন্তঃশ্ৰাৱি গ্ৰন্থি আৰু প্ৰচেছটো কি কয় ইংৰাজীত এণ্ডক্ৰাইন ছিষ্টেম বুজি পাইছা বস্তুটো আৰু এই গ্ৰন্থিবোৰে বিভিন্ন ধৰণৰ হৰমন প্ৰডিউচ কৰে কি ধৰণে প্ৰডিউচ কৰে এটা হৰ্ম এটা গ্ৰন্থি আমি গম পালোঁ অধিবজ্ঞ গ্ৰন্থি কি হৰমন দিয়ে এড্ৰিনেলিন এতিয়া চোৱা এড্ৰিনেলিনে এই যে কেকেটৰ এটা উদাহৰণ দিছে আতংকিত হ'লে কি হয় আমিওতো আতংকিত হওঁ এড্ৰিনলিন হৰমনটো এনেকুৱা এটা হৰমন সি পোনপটীয়াকৈ তেজত সোমাই পৰে তেজত নিহৰণ হয় মানে অধিৱিক্ক গ্ৰন্থীয়ে এড্ৰিনেনেল হৰমনটো ডাইৰেক্ট আমাৰ তেজত এৰি দিয়ে পৰীক্ষাত আহিব পাৰে তেজত পোনপটীয়াকৈ নিহৰণ হোৱা হৰ্মনটোৰ নাম কি তোমালোকে কি লিখিবা এড্ৰিনেলিন দেহৰ বিভিন্ন অংশলৈ কঢ়িয়াই লৈ যায় তেজত আহিলে দেহৰ বিভিন্ন অংশলৈ এই হৰমনটো যাব এই হৰ্মনবোৰে আকৌ কি কৰে বিভিন্ন অংশলৈ গ'লেও সি কিছুমান অংগক টাৰ্গেট কৰি লয় এই হৰমনবো যে নিৰ্দিষ্ট কাৰ্যকৰী লক্ষ্য অংগ কিছুমান অংগক লক্ষ্য কৰি লৈ টাৰ্গেট কৰি লয় এই নিৰ্দিষ্ট কোকবিলাকতহে ক্ৰিয়াৰ কৰে যদিও এই তেজত এইটো নিহৰণ হয় গোটেই আমাৰ শৰীৰত বিয়পি যায় কিন্তু সি কাম কৰিব তাৰ কিছুমান অংগতহে সি কাম কৰে তাৰ ভিতৰত আমাৰ হৃদযন্ত্ৰটো অন্তৰ্ভুক্ত মানে আমাৰ যিটো হাৰ্ট ইংৰাজীত ইয়াৰ ফলত আমাৰ হৃদযন্ত্ৰটো ধপধপনে বাঢ়ি যায় চাবা কিবা টেনশ্যন হ'লে আতংকিত হ'লে ভয় খালে আমি খুব বেগেৰে উশাহ নিশাহোঁ ধপধপনিটো বাঢ়ি যায় ফলত পেশীসমূহত কি হ'ব অক্সিজেনৰ যোগান বৃদ্ধি হয় পেশীবিলাকত খুব অক্সিজেনৰ যোগানটো বাঢ়ি যাব উশাহ নিশাহটো বাঢ়ি গ'ল আৰু ধমনিবিলাকক যিবোৰে আগুৰি ৰাখে এতিয়া পেশীসমূহত কি হ'ব অক্সিজেন বাঢ়ি গ'ল অক্সিজেন বঢ়াৰ লগে লগে কি হ'ব ধমনী মানে যিবোৰৰ মাজেৰে তেজ যায় আমি পঢ়িছিলোঁ জীৱন প্ৰক্ৰিয়াত এই ধমনিবোৰক যিবোৰ পেশী আগুৰি ৰাখিছে এইবোৰৰ সংকোচন হ'ব অক্সিজেন আপ ডাউন আপ ডাউন আপ ডাউন হৈ আছে ফলত আমাৰ যিটো পাচনতন্ত্ৰ আমি খোৱাৰ পিছত যিটো পাচনতন্ত্ৰ হয় আৰু ছালত তেজৰ প্ৰৱাহটো কমি যাব সেইকাৰণে চাবা বেছি টেনশ্যন হ'লে আমাৰ পেটটো বিষায় বমি বমি ভাৱ কৰে হয় জানা এইটো সংকোচন হয় আৰু আমাৰ গাটো ঠাণ্ডা পৰি যায় কেলৈ তেজৰ প্ৰৱাহটো কমি যায় তেজৰ প্ৰৱাহটো কিয় কমে কাৰণ অক্সিজেনটো বৃদ্ধি হৈ যায় অক্সিজেন বৃদ্ধি হোৱাৰ ফলত কি হয় এই ধমনিবোৰত যিবোৰ ধমনী আৰু হীৰাৰ মাজেৰে যিবোৰ অক্সিজেনৰ কি হয় ছাপ্লাই হয় সেই ধমনিৰ মাজেৰে যায় ন অক্সিজেনবোৰ এই অক্সিজেনবোৰক যে আগুৰি ৰাখে পেশীবোৰ কি হৈ যাব সংকোচন হৈ যায় সংকোচন হোৱাৰ ফলত পাচনতন্ত্ৰ আৰু ছালত তেজৰ প্ৰৱাহটো কম যায় তেজৰ প্ৰৱাহ কম গ'লে আমাৰ গাটো ঠাণ্ডা পৰি যায় ইয়াৰ কাৰণে কংকাল পেশীলৈ তেজ প্ৰবাহিত হয় তাৰপিছত আমাৰ ছালত তেজৰ প্ৰবাহ কমি যায় পাচনতন্ত্ৰ ডাইৰেক্ট কংকালত যায়গৈ মধ্যশ্ৰদ্ধা আৰু কামি সাৰৰ পেশী সংশোচনৰ ফলত শ্বাস প্ৰশাসৰ হাৰ বৃদ্ধি পায় এই সকলোবিলাকক সঁহাৰি এই গোটেইবোৰ এক্টিভিটি এইবিলাক তুমি নিজে কৰা নাই কোনে কৰিছে এই হৰমনটোৱে এড্ৰিনেলিন হৰমন যদি এই হৰমনটো নাথাকিলেহেঁতেন এনেকুৱা ভয় খালে বা আতংকিত অৱস্থাত বা টেনশ্যন অৱস্থাত আমি একো আমাৰ শৰীৰত এই যে ছালটো ঠাণ্ডা হৈ নগ'লেহেঁতেন বা পেটটো কেনেকুৱা কাম হয় আমাৰ চব বেছি টেনশ্যন হ'লে ভোক নালাগে আৰু ভাত খাবলৈ মন নাযায় টোপনি নাহে বিভিন্ন ধৰণৰ আমাৰ চেইঞ্জেছ আহে এইবোৰত আমি ইচ্ছা কৰি নানো অট'মেটিক আমাৰ বডিয়ে কৰে কিয় কৰে এই টেনচন এই ভয় এই আতংকৰ লগত যাতে আমাৰ বডীটোৱে কি কৰিব পাৰে সঁহাৰি জনাব পাৰে ডিল কৰিব পাৰে এই সকলোবিলাক সঁহাৰি একেলগে হয় কোনো এটা কাৰ্য সম্পাদন হয় ঠিক তেনেদৰে কেৰকাটো সেই আতংকিত বা ভয় খোৱাৰ অৱস্থাটোৰ লগত নিজকে খাপ খুৱাইছিলে এই হৰ্মনটোৰ দ্বাৰা এনেধৰণৰ প্ৰাণী হৰম'নবিলাক আমাৰ দেহৰ নিয়ন্ত্ৰণ আৰু সমন্বয় ৰক্ষা কৰে আৰু এইটো কোন তন্ত্ৰৰ অন্তৰ্গত মই কৈছিলোঁ অন্তচ্ৰাৱি তন্ত্ৰ মই এতিয়া তোমালোকক মই কৈ দিওঁ আমাৰ শৰীৰৰ দেহটো আমাৰ আমাৰ দেহ নিয়ন্ত্রণ করে দুটা তন্ত্র এটা কি তন্ত্র তন্ত্র খুব ইন্টারেস্টিং তন্ত্র আর এটা হল স্রাবি তন্ত্র এইটুকু কি কয় নাৰ্ভাছ চিষ্টেম এইটো মই বুজিবৰ কাৰণে দিছোঁ আৰু এইটো কি কয় এণ্ডক্ৰাইন চিষ্টেম ইয়াৰ ইয়াৰ যিটো উদ্দীপনা এইটো কি হয় বৈদ্যুতিক কিন্তু বৈদ্যুতিকৰ এটা সীমাবদ্ধতা আছে আমি আহি আগৰ ক্লাছতো পঢ়িছোঁ আৰু ইয়াৰ হ'ল ৰাসায়নিক পদাৰ্থ ৰাসায়নিক পদাৰ্থ মানে ইয়াতে কি হয় ইয়াতে বিভিন্ন ধৰণৰ হৰমনবোৰ থাকে হৰমনৰ দ্বাৰা আৰু এই হৰম'নবিলাকে কোনে হৰমনবিলাক কোনে নিহৰণ কৰে হৰমন নিহৰণ কৰে নিহৰণ কোনে কৰে গ্ৰন্থিবিলাক হৈ গ'ল আৰু এই গ্ৰন্থিবোৰ কাৰ আণ্ডাৰত হ'ব অন্তচ্ৰাৱি তন্ত্ৰৰ আণ্ডাৰত মানে এইটো ছিষ্টেম তাৰ ভিতৰত থকা বিভিন্ন গ্ৰন্থি আমি এতিয়া চালোঁ অধিভিক এটা গ'ল অধিব গম পালা এডিনেল হৰম'ন আমি প্ৰথম হৰ্মনটো পালোঁ উদ্ভিদৰ উদ্ভিদ হৰমনবোৰে কেনেকৈ ঊৰ্ধমুখী বৃদ্ধি নিয়ন্ত্ৰণ কৰে মনত পেলোৱাচোন ওপৰলৈ যেনে বৃদ্ধি হয় উদ্ভিদটো কোনে বৃদ্ধি যদি নিয়ন্ত্রণ করে বেশি তো আকাশ ছুঁই না যায় এই উদ্ভিদৰ একটা হরমন আসলে আমি পড়ছিল এপসাইসিস এসিড নামৰ সঞ্জীবনী সঞ্জীবনী মানে হরমোন উদ্ভিদর বৃদ্ধিত কি করে বাধা দিয়ে সেটু কৈছে মনত করা ঠিক আছে প্রাণী হরমনবর কোনে কেন ধরণের কার্য প্রাণীবাণী হরমনবুনে কেনে ধরণের কার্য সম্পাদন করে প্ৰাণীৰ ক্ষেত্ৰত নিৰ্দিষ্ট দিশত বৃদ্ধিৰ কথা আমি অনুমান কৰিব নোৱাৰোঁ পোহৰৰ দিশ আমি এতিয়া আমি উদ্ভিদৰ যেতিয়া পৰিছিলোঁ পোহৰৰ দিশত উদ্ভিদৰ বৃদ্ধি হয় পোহৰৰ বিপৰীত দিশটো বেলেগ পিনে যায় মধ্যাকৰ্ষণ শক্তিৰ ফলত হয় পানীৰ দিশতো বৃদ্ধি হয় এইবোৰ আমি পৰিছিলোঁ কিন্তু প্ৰাণীৰ ক্ষেত্ৰত এইবোৰ দেখা নাযায় যিপিনে পানী আছে সিপিনে আমাৰ হাতটো দীঘল হৈ গ'ল বা যিপিনে পোহৰ আছে সেইপিনে আমি ওখ হৈ গৈ আছোঁ এইদৰে আমাৰ প্ৰাণীৰ ক্ষেত্ৰত নহয় অতি সূক্ষ্মভাৱে চালে দেখা যাব যে প্ৰাণী দেহৰ নিৰ্দিষ্ট অংশত নিয়ন্ত্ৰিতভাৱে বৃদ্ধি হৈ থাকে বৃদ্ধিটো ইমান বুজা নাই যে প্ৰাণী দেহৰ নিৰ্দিষ্ট এটা অংশতহে নিয়ন্ত্ৰিত হৈ থাকিব বৃদ্ধিবোৰ উদ্ভিদৰ দেহৰ বিভিন্ন অংশত পাত ওলোৱা দেখা যায় আমাৰতো গোটেই গাত আঙুলি নোলায় কিন্তু আমাৰ মুখত আঙুলি সৃষ্টি কৰিব নোৱাৰোঁ উদ্ভিদৰ কিন্তু গোটেই দেহৰ বিভিন্ন অংশত পাত ওলায় সেইটোৱে কৈছে আমাৰ এটা নিৰ্দিষ্ট অংশ থাকিব আমাৰ দেহৰ গঠন এটা নিৰ্দিষ্ট প্ৰক্ৰিয়াত নিয়ন্ত্ৰিত হৈ থাকে শিশু এটাৰ দেহৰ বৃদ্ধি নিৰ্দিষ্ট প্ৰক্ৰিয়াৰে নিয়ন্ত্ৰিত হয় এইটোৱেই অলপ পাৰ্থক্য এই কিন্তু মই বুজালোৱেই এইটো চোৱা কি লিখিছে মানুহৰ দেহৰ বিভিন্ন অন্তস্ৰাৱি গ্ৰন্থিসমূহ পুৰুষ আৰু স্ত্ৰী এই গোটেইবোৰ অন্তশ্ৰাৱি গ্ৰন্থি পুৰুষৰ খালী কি আছে শুক্ৰাক হয় আৰু মহিলাৰ আছে আন্দাজ হয় ঠিক আছে বাকী যিমান এইবোৰ গোটেইবোৰ গ্ৰন্থি এই গোটেইবোৰ গ্ৰন্থিক আমি কোন চিষ্টেমত কওঁ কোনটো তন্ত্ৰ হ'ব চিষ্টেম মানে অন্তস্ৰাৱি তন্ত্ৰ এইটোৱেই হৈ গ'ল তাৰপিছত এতিয়া আমি পঢ়োঁ এতিয়া কেইটামান উদাহৰণৰ সহায়ত সন্মিলিত বৃদ্ধিত হৰমনে কেনেকৈ সহায় কৰে তাক ভালদৰে বুজিব পৰা যাব তোমালোকে নিমখত টোপোলাবোৰত চাবা আয়ডিনযুক্ত নিমখ টিভিত এডভাৰটাইজ দিয়ে আমাৰ তিনিমখত আয়ডিনযুক্ত ভাল খেলি আছে আমাৰ খাদ্য প্ৰণালীত আয়ডিনযুক্ত নিমখ প্ৰয়োজন কিয় কিয় আয়ডিনযুক্ত নিমখ আমি খাব লাগে থাইৰয়েড গ্ৰন্থি এতিয়া আৰু এটা অন্তঃচ্ৰাবি গ্ৰন্থিৰ নাম পালোঁ অলপ আগত অধি বিষ পাইছিলোঁ এতিয়া আমি পালোঁ কি থাইৰড গ্ৰন্থি থাইৰয়েড গ্ৰন্থে এটা হৰম'ন দিয়ে থাইৰক্সিন পৰীক্ষাত আহিব থাইৰয়ড গ্ৰন্থিয়ে কি হৰমন নিহৰণ কৰে থাইৰক্সিন বা থাইৰক্সিন হৰম'ন কি গ্রন্থিয়ে নিহরণ করে থাইরড হরমোন প্রস্তুত বাবে এই যে হরমোনটো প্রস্তুত বাবে থাইরয়েড গ্রন্থিটার এটা পদার্থর দরকার সেইটা হল আয়োডিন তে তুমি যদি আয়োডিন নুখুয়া নিমক যদি আয়োডিন না থাকে তেতিয়া থাইরয়েড গ্রন্থিয়ে থাইরক্সিন প্রস্তুত করবো আর থাইরক্সিন প্রস্তুত নহলে কি হয় চা দেহর কার্বহাইড্রেট প্রটিন চর্বির আমি যে খাদ্য খাও আমার দেহত কার্বহাইড্রেট থাকে প্রটিন থাকে চর্বি থাকে ইয়াৰ বিপাকীয় যিবোৰ ক্ৰিয়া এইবোৰ ভালদৰে নহ'ব তেতিয়া চাবা তোমালোকে ভাল কম খালেও তোমাৰ ৱেইট বাঢ়ি গ'ল এক্সেছ ফেটি হৈ গ'লা বাকেবাৰে খীণাই গ'লা মানে কাৰ্বহাইড্ৰেট প্ৰটিন আৰু চৰ্বি ডেট মিনছ প্ৰ এই বস্তুবোৰৰ ভালদৰে পাচন নহ'ব ভালদৰে ক্ৰিয়া নহ'ব এইবোৰৰ ওপৰত কিয় নহ'ব কাৰণ এই হৰ্মনটো নথকাৰ কাৰণে এই হৰমন প্ৰডিউচ হ'বলৈ এই প্ৰস্তুত হ'ব লাগে আমি কি থাকিব লাগিব আয়'ডিন থাকিব লাগিব আয়'ডিন যিমান ভালদৰে তোমালোকৰ শৰীৰত থাকিব সিমানেই থাইৰডে থাইৰক্সিন প্ৰস্তুত কৰিব পাৰিব সেইকাৰণে আমাৰ খাদ্যত আয়'ডিন থকাটো আমাৰ নিমখবিলাকত আয়'ডিনযুক্ত হ'ব লাগে ইয়াৰ ফলত দেহৰ বৃদ্ধি সমতা ৰক্ষা কৰাত আমাৰ দেহটো যাতে এক্সাইজ বৃদ্ধি নহয় বা ভালদৰে বৃদ্ধি হয় এইবোৰ সমতা এটা মানে ইকুৱেলিটি মেইনটেইন কৰে সহায় কৰে থাইৰক্সিন হৰম'ন সংৰক্ষণৰ কাৰণে আয়'ডিন অতি লাগতিয়াল পদাৰ্থ তেচুৱা আয়'ডিন আমাৰ গাৰ কাৰণে বা আমাৰ শৰীৰৰ কাৰণে কিমান এটা ইম্পৰ্টেণ্ট এটা পদাৰ্থ আমাৰ খাদ্যত আয়ডিনৰ পৰিমাণ ৰাস হ'লে গৰল ৰোগ হয় আমাৰ খাদ্যত যদি আয়'ডিনটো কমি যায় তেতিয়া এটা বেমাৰ হয় তাক কয় গৰল ৰোগ পৰীক্ষাত আহিব আমাৰ খাদ্যত আয়'ডিন কমিলে কি ৰোগ হয় তোমালোকে ক'বা গৰল ৰোগ তে গয়ত্ৰী বুলি কয় আৰু গৰল ৰোগত ভোগা ৰোগীৰ ডিঙিটো ওফন্দি ফুলি যায় তোমালোকে চাবা কিছুমান মানুহৰ ডিঙিটো ফুলা ফুলা থাকে বহুত ডাঙৰ হয় তে গৰল ৰোগ হৈছে মানে আয়'ডিন কমিছে তে চোৱা থাইৰক্সিন হৰম'নটো আমাৰ কাৰণে কিমান ইম্পৰ্টেণ্ট তে আমি দুটা হৰম'ন পালোঁ এটা থাইৰক্সিন পালোঁ এটা এডিন এলিন পালোঁ আৰু আৰু এটা দেখা কেতিয়াবা আমি বাওনা বাওনা একেবাৰে চাপৰ মানুহ দেখোঁ কেতিয়াবা একেবাৰে দুৰ্যৈ ওখ দেখোঁ তোমালোকে জানানে এনেবোৰ কিয় হয় দেহবৰ্ধনকাৰী হৰমন আমাৰ আৰু এটা হৰমন আছে এতিয়া তিনি নম্বৰ হৰমন দেহবৰ্ধনকাৰী হৰমন নামৰ এবিধ হৰমন ই কোন গ্ৰন্থে এৰি দিয়ে পিটুইটাৰী গ্ৰন্থিয়ে নিহৰণ কৰে পিটুইটাৰী গ্ৰন্থীয়ে কি নিহৰণ কৰে দেহবৰ্ধনকাৰী হৰমন এতিয়া তোমালোকে বুজিব বিচাৰিবা এই হৰমনৰ কাম কি এই হৰমনটোৱে আমাৰ দেহৰ বিদ্যুৎটো এটা সমতাত ৰাখে তে চোৱা এইবিধ হৰমনৰ কাম নামৰ দৰে যেনেকুৱা নাম দেহ বৰ্ধন কিমান হ'ব ক'ত গৈ ৰখাই দিব চব তাৰ নামটোৰ লগত মিলে দেহৰ বৰ্ধন আৰু বিকাশত কিমানখিনি বাঢ়িব বৃদ্ধিত বাধা দিব আৰু কিমান বাঢ়িব এই হৰমনটোৱে সহায় কৰে পৰীক্ষাত আহিব দেহৰ বৰ্ধন আৰু বিকাশত সহায় কৰা হৰমনবিধৰ নাম কি দেহৰ বৰ্ধন আৰু বিকাশত বৰ্ধনতে হৰমনৰ নামটো সোমাই আছে তোমালোকে কি লিখিবা দেহ বৰ্ধনকাৰী হৰমন বাল্যকালত যদি এই হৰম'নটোৰ নিহৰণ কম হয় তেতিয়া বৃদ্ধিটোক বেছি কমি যাব আৰু মানুহজন বাওনা হ'ব আৰু বাল্যকালত যদি এই হৰম'নৰ বৃদ্ধিটো লগাতকৈ প্ৰয়োজনতকৈ যদি বেছি প্ৰডিউচ হয় নিহৰণ হয় তেতিয়া মানুহজন দুৰ্যয় ওখ হ'ব এই হৰ্মন নিহৰণৰ এটা মিনিমাম এটা ভেলু আছে ন্যূনতম এটা তাৰ পৰিমাণ আছে যেতিয়া সেই পৰিমাণতকৈ বেছি হ'ব তেতিয়া ওখ হ'ব আৰু যেতিয়া সেই পৰিমাণতকৈ কম হ'ব তেতিয়া বাওনা হ'ব বুজিলা দেহবৰ্ধনকাৰী হৰমনটো কিমান ইম্পৰ্টেণ্ট তে চোৱা আমাৰ যিমান গাত প্ৰব্লেম আমাৰ শৰীৰত যিমান ধৰণৰ বেমাৰ আটাইবোৰ কিন্তু হৰমনৰৰে সৃষ্টি এতিয়া আৰু এটা চোৱা সচৰাচৰ কেতিয়াবা দহ বাৰ বছৰ বয়সৰ তোমালোকে তোমালোকেতো ফাইভ ওৱান টুৰ পৰা পৰি আহিছা যদি তোমালোকে কম্বাইন স্কুলত পঢ়িছা য'ত বইজ এণ্ড গাৰ্ল একেলগে আছে বা তোমালোকেতো টিউশ্যনত যোৱা তাতো দেখিছা সৰুতে চাবা ল'ৰা ছোৱালী প্ৰায় একেলগে কিন্তু টেন আৰু টুৱেল্ভ বয়স অহাৰ লগে লগে হঠাৎ শিশুবিলাকৰ দেহৰ পৰিৱৰ্তন হয় হাঁ এই পৰিৱৰ্তন কিয় হয় এই পৰিৱৰ্তনটো সৰুকালতো বুজা নাযায় ল'ৰা কোন ছোৱালী কোন বুজা নাযায় কিন্তু যেতিয়া তোমালোকৰ টেন টু টুৱেলভ হয় এইট নাইনত উঠা হঠাৎ তোমালোকৰ শাৰীৰিক পৰিৱৰ্তন হয় আৰু বুজা যায় যে কোনোবাই চালে ক'ব এইজন ছোৱালী এইজন ল'ৰা এই পৰিৱৰ্তনটো পৰে দুটা হৰমনে ল'ৰাৰ যিটো হৰম'ন প্ৰডিউচ হয় তেষ্টেৰণ টেষ্টেৰণ হৰমন প্ৰডিউছ হোৱাৰ কাৰণে ল'ৰাবোৰৰ মূৰত মুখ মুখমণ্ডলত দাঢ়ি গজে আৰু বিভিন্ন গাত নোম নোম গজে ল'ৰাৰ মাতটো অলপ ডাঙৰ হৈ যায় কিন্তু সৰুকালত ল'ৰা ছোৱালীৰ মাতবোৰ কি থাকে একেই থাকে কিন্তু যেতিয়া এতিয়া হৰমনটো প্ৰডিউচ হয় এইটো সৰুকালত প্ৰডিউচ নহয় কৈশৰ কালত হয় মানে যেটা তোমালোকে সেভেন এইট উঠিছা তো তোমাল শারীরিক পরিবর্তন হব শারীরিক পরিবর্তনে মনটুকো পরিবর্তন করা সেই কারণে সেই সময়স এইট নাইন টেনত তোমালোকে ভাবা সকল কাম ইজি এ কালি পরি লম পরীক্ষার এক মাস আছে দুদিন পরি লম এক মাস এক মাহত কমপ্লিট করে লম কিন্তু এই কিব তোমাল কি এই বয়সট হল কই মানে সমুদ্র বলে কোয়া হয় তাতে সব কাম ইজি ইজি যেন লাগে এইটো কোনে কৰে হৰমোনে কৰে এতিয়া ল'ৰাৰ ক্ষেত্ৰত টেষ্ট ষ্টেৰণ আৰু ছোৱালীৰ ক্ষেত্ৰত এষ্ট্ৰজেন নিহৰণ হয় এতিয়া ল'ৰাৰ শৰীৰতো মই এটা কথা কৈ দিওঁ কিতাপত নাই ল'ৰাৰ শৰীৰতো এষ্ট্ৰজেন প্ৰডিউচ হয় কিন্তু তাৰ পৰিমাণটো বহুত কম যদি তুমি ইয়াক টেষ্ট ষ্টেৰণৰ লগত তুলনা কৰা আৰু ছোৱালীৰ দেহতো টেষ্ট ষ্টেৰণ টেষ্টেৰন হয় কিন্তু এষ্ট্ৰজেনৰ পৰা বহুত কম হয় যদি কোনোবা ল'ৰাৰ শৰীৰত এষ্ট্ৰজেনৰ পৰিমাণটো বাঢ়ি যায় সেই ল'ৰাজনে ছোৱালীৰ দৰে বিহেভ কৰিব আৰু যদি ছোৱালীৰ দেহত তেজেৰণৰ তেজেৰণৰ হৰমনটো বাঢ়ি বেছি হৈ যায় তেতিয়া সেই ল'ৰাৰ দৰে হ'ব কিছুমান ছোৱালীৰ চুখত অলপ নোম গজাৰ দৰে হয় ল'ৰা মানুহ যিদৰে গজে এইদৰে তে তাতে কি হয় অলপ এই যে টেষ্টৰণ হৰম'নটো সেই ছোৱালীৰ দেহত বেছি হৈছে আৰু কিছুমান ল'ৰাৰ চাবা মাতবোৰ ছোৱালীৰ দৰে ডেট মিনছ সেই ল'ৰাৰ দেহত এষ্ট্ৰজেন হৰমন নিহৰণ হৈছে এইটো সেই মানুহজনে বা সেই ল'ৰা বা ছোৱালীজনীৰ কোনো দুখ নাই এইটো হৰমনৰ দুখ হৈছে সেইকাৰণে তোমালোকে এতিয়া বস্তুটো বুজি পালা এইবোৰ মই এক্সট্ৰা কিছুমান কৈছোঁ এইবোৰ নালাগে খালী ক'ব ল'ৰাৰ কৈশৰ কালত ল'ৰাৰ কি হৰমন পোৱা যায় টেষ্টৰণ আৰু ছোৱালীৰ কি কোৱা যায় এষ্ট্ৰজেন টেষ্টেৰণ এতিয়া তোমালোকৰ পৰিয়ালৰ নতুবা বৰ বন্ধুবৰ্গৰ কোনোবা ব্যক্তিক ডায়েবেটিছ ৰোগ ডায়েবেটিছ ৰোগটো তোমালোকে বহুত শুনিছা ঘৰত থাকিবও পাৰে ডায়েবেটিছ ৰোগে থাকিবা চে চেনি কমকৈ খায় কিয় কমকৈ খায় ডায়েবেটিছ ৰোগত আক্ৰান্ত ব্যক্তিয়ে ব্যক্তিক ডক্টৰে কেতিয়াবা এই বেজীটো দিয়ে ইনছুলিন পৰীক্ষাত আহিলে ডায়েবেটিছ ডাইবেটিছ ৰোগত আক্ৰান্ত ব্যক্তিক কি বেজী দিয়া হয় তোমালোকে কি ক'বা ইঞ্চুল কিয় দিয়া হয় এইটো এটা গ্ৰন্থি আছে যিটো পেনক্ৰাইচ বুলি কয় অগ্নাকয় গ্ৰন্থীয়ে ইনছুল নামৰ হৰমন নিহৰণ কৰে আৰু যেতিয়া এই অগ্নাকয়ে যথোপযুক্ত যিমান দৰকাৰ ইমান ইনচুলিন নিহৰণ কৰিব নোৱাৰিব তেতিয়া তেজত গ্লুকোচৰ পৰিমাণ যথেষ্ট বাঢ়ি যাব গ্লুকোছকে আমি চেনি বুলি কওঁ ছুগাৰ বুলি কওঁ চুগাৰটো তাত গোটা আকাৰ ডাইৰেক্ট এনে মিঠা খালে ইমান নহয় নহয় চেনিটো খালে ডাইৰেক্ট মানে তুমি গ্লুকোজটো খাই দিছা ডাইজেষ্টিভ ফ্ৰমতে আছে এইটো এনে তাত আমাৰ যিকোনো খাদ্যত চেনি থাকে সেইটো জানানে নাই যিকোনো খাদ্যত চেনি গ্লুকোজেই হয় লাষ্টত কিন্তু ইয়াতে ডাইৰেক্ট চলিৰ আকাৰত থাকে আমি যে ফল খাওঁ ফলতো গ্লুকোজ আছে কিন্তু এইটো গ্লুকোজ হ'বগৈ আমাৰ শৰীৰত গৈ কিন্তু আমি যদি ডাইৰেক্ট গ্লুকোজটো মুখতে ভৰাই দিওঁ মুখৰ পৰাই যাওঁ ডাইৰেক্ট গ'ল ডাইৰেক্ট গ'লে তেজত তাৰ গ্লুকোজৰ পৰিমাণটো আৰু বাঢ়ি যাব সেইকাৰণে ডায়েবেটিছত চেনি কমকৈ খায় হৈ গ'ল ক্লিয়াৰ ইয়াৰ ফলত দেহৰ যথেষ্ট ক্ষতি হয় তেজটো পাতল হৈ যায় আৰু লাহে লাহে শৰীৰৰ যিবোৰ গ্ৰন্থি আছে যিবোৰ অংগ আছে যিবোৰ কোক আছে সেইবোৰ কমজোৰ হৈ যায় আৰু বিভিন্ন প্ৰব্লেম হয় হাৰ্ট হাৰ্টৰ প্ৰব্লেম কিডনী বেয়া হ'ব লিভাৰ বেয়া হ'ব বুজি পালা তেচুৱা এই হৰম এইটো হৰমনৰ কাৰণে হোৱা বেমাৰ সেইকাৰণে ইনচুলিন বেজী দিয়া হয় ইঞ্চুলিনটো শৰীৰে প্ৰস্তুত কৰিব পৰা নাই মানে অগ্নাকশয় গ্ৰন্থীয়ে যিমান দৰকাৰ ইমান ইঞ্চুলিন দিব পৰা নাই শৰীৰত তেতিয়া ডক্তৰে কি কৰে বাহিৰৰ পৰা বেজীৰ আকাৰত ইঞ্চুলিন দিয়ে দিয়াৰ ফলত কি হয় তেজত গ্লুক'জৰ পৰিমাণটো বাঢ়িব নিদিয়ে এতিয়া চোৱা ইয়াতে কি কৈছে ওপৰৰ আলোচনাৰ পৰা জনা গ'ল যে অন্তস্ৰাৱিক গ্ৰন্থিসমূহত দেহত যথোপযুক্ত হৰমন নিহৰণ কৰে কোন গ্ৰন্থিবোৰে কৰে অন্তঃস্ৰাৱি গ্ৰন্থিসমূহে অন্তঃস্ৰাৱি গ্ৰন্থি আমি বহুতকেইটা পালোঁ এই গ্ৰন্থিবোৰেহে দেহত কি কৰে হৰমন নিহৰণ কৰে তে পৰীক্ষাত আহিব কোন গ্ৰন্থিবোৰে কৰে তোমালোকে ক'বা অন্তঃস্ৰাৱি গ্ৰন্থিবোৰেহে দেহত যথোপযুক্ত হৰমন নিহৰণ কৰে স্নায়ুতন্ত্ৰত নোৱাৰে স্নায়ুতন্ত্ৰৰ গ্ৰন্থিবিলাকে নোৱাৰে এটা নির্দিষ্ট এই গোটাই বস্তু আমার শরীর ভালদরে হয়ে আছে না হরমোনব নিয়ন্ত্রণ হয়ে আছেনে না নাই তাক কারণে এটা ফিডব্যাক থাকে যে তোমালকে পরীক্ষা দিয়ার পিছত আমি ইউনিট টেস্ট বা এসেসমেন্ট বা টেস্ট কিয় লোক হয় এই আমার কিমান কি শিকিছে ফিডব্যাক পাব কারণে একচুয়ালি তো এইদরে এই আমার হরমোনব শরীর ঠিকমতে চলি আছেনে না নাই এই পদ্ধতিটু ইয়াতো আমার শরীরের ভিতর একটা ফিডব্যাক পদ্ধতি আছে ফিডবেক পদ্ধতিৰ দ্বাৰা কি কৰে দেহৰ হৰম'ন নিহৰণৰ সময় সময়ত হৈছে নে নাই পৰিমাণ নিৰ্ধাৰণ হয় কোন সময় হৰমন নিহৰণ হ'ব কিমান পৰিমাণৰ হ'ব এই ফিডবেকটো চাই চাইহে তাক দৰকাৰ হৈছে শৰীৰৰ দৰকাৰ হৈছে দিব দেখিছা আমাৰ শৰীৰটো কিমান এটা মেচিনৰ দৰে চলি থাকে বস্তুটো উদাহৰণস্বৰূপে তেজত যদি কিবা কাৰণত গ্লুকোছৰ মাত্ৰাটো বাঢ়ি গ'ল তোমাৰ ডায়েবেটিছ নাই আজি তুমি বহুত মিঠা খাই দিছা মাত্ৰা বাঢ়ি গ'ল তেজত গ্লুক'জৰ মাত্ৰা বাঢ়িলে কিন্তু আমাৰ বেমাৰ হ'ব পাৰে অংগবিলাক কাম নকৰিব বিভিন্ন প্ৰব্লেম হ'ব পাৰে তেতিয়া কি কৰিব মই ডায়েবেটিছ ৰোগীৰ কথা কোৱা নাই কেতিয়াবা আমি বেছি মিঠা খাই দিওঁ ন বিয়া বাৰু বিয়াত গ'লে বা পাৰ্টিত গ'লে বা কাৰোবাৰ বাৰ্থডেত গ'লে তেতিয়া তোমালোকে সৰু হ'লেও তোমালোক ডায়েবেটিছ নাথাকিলেও তোমালোকৰ তেজত গ্লুক'জৰ মাত্ৰা বাঢ়ি যাব লগালগ আমাৰ ফিডবেকে কৈ দিব যে গ্লুক'জ বাঢ়ি গৈছে ইঞ্চুল বেছিকৈ নিহৰণ কৰা তেতিয়া অগ্নাকৈ কোষে কি কৰিব বেছিকৈ ইঞ্চুলিন দিব কাৰণ ইঞ্চুলিনে গ্লুক'জৰ নিয়ন্ত্ৰণ কৰিব ঠিক তেনেদৰে তাৰ যদি উল্টা কিবা কাৰণত যদি তেজত গ্লুক'জৰ মাত্ৰা কমি গ'ল তেতিয়া আকৌ এই ফিডবেক পদ্ধতিয়ে অগ্নাকশয় গ্ৰন্থিক ক'ব ইনচুলিন কমকৈ নিহৰণ কৰা তেচোৱা এই পদ্ধতিটো কিমান এটা ইম্পৰ্টেণ্ট পদ্ধতি হৈ গ'ল এইখিনিয়ে আছিলে এতিয়া আমি এই প্ৰশ্নসমূহৰ উত্তৰ কৰিম আৰু কিছুমান এক্সট্ৰা প্ৰশ্নৰ আলোচনা কৰিম প্ৰথম প্ৰশ্ন কি কৈছে প্ৰাণীদেহৰ ৰাসায়নিক সমন্বয় কেনেকৈ সংঘটিত হয় এইটো মই পৰাই দিছোঁ প্ৰাণীদেহৰ ৰাসায়নিক সমন্বয় বিভিন্ন প্ৰকাৰৰ হৰম'নৰ দ্বাৰা সংঘটিত হয় ৰাসায়নিক সমন্বয় বৈদ্যুতিক সমন্বয়টো স্নায়ু কুশল গোটেই প্ৰাণীৰ সমন্বয়টো কিন্তু দুই ধৰণৰ তন্ত্ৰৰ দ্বাৰা হয় স্নায়ুতন্ত্ৰ আৰু অন্তস্ৰাৱী তন্ত্ৰ কিন্তু ৰাসায়নিক সমন্বয় কিহৰ দ্বাৰা হয় হৰমোনৰ দ্বাৰা সংঘটিত হয় হৰমনবোৰ হ'ল ৰাসায়নিক যৌগ যিবোৰ প্ৰাণীদেহৰ বৃদ্ধি বিকাশ আৰু পৰিৱেশৰ লগত সমন্বয় ৰক্ষাত সহায় কৰে এই হৰমনবোৰ প্ৰাণীদেহত থকা বিভিন্ন প্ৰকাৰৰ গ্ৰন্থিবোৰে নিহৰণ কৰে এতিয়া আমি পাইছিলোঁ হৰমনবিলাক প্ৰাণীদেহৰ নিয়ন্ত্ৰণ সমন্বয়ে ৰক্ষা কৰা কোন তন্ত্ৰৰ অন্তৰ্গত অন্তশ্ৰাৱী তন্ত্ৰৰ অংশ বা অন্তৰ্গত লিখিলে হ'ব স্নায়ুতন্ত্ৰ আৰু অন্তশ্ৰাৱিতন্ত্ৰৰ দ্বাৰা তন্ত্ৰৰ দ্বাৰা প্ৰাণীৰ দেহৰ নিয়ন্ত্ৰণ আৰু সমনয় সংঘটিত হয় এইটোৱেই আছিলে প্ৰথম প্ৰশ্ন এতিয়া ছেকেণ্ড প্ৰশ্ন আয়'ডিন পুষ্ট লবন খোৱাটো কি আৱশ্যক থাইৰয়েড থাইৰয়েড গ্ৰন্থিয়ে থাইৰক্সিন হৰম'ন প্ৰস্তুত কৰিবৰ বাবে আয়'ডিন প্ৰয়োজন দেহৰ কাৰ্বহাইড্ৰেট প্ৰটিন আৰু চৰ্বিৰ বিপাকীয় ক্ৰিয়াসমূহ থাইৰক্সিনে নিয়ন্ত্ৰণ কৰি ৰাখে ইয়াৰ ফলত দেহৰ বৃদ্ধি সমতা ৰক্ষা কৰাত সহায় কৰে খাদ্যত আয়ডিনৰ পৰিমাণ ৰাস হ'লে গৰল ৰোগ হয় গৰল ৰোগত ভোগা ৰোগীৰ ডিঙিটো ফুলি যায় থাইৰয়েড গ্ৰন্থিয়ে সুচৰা ৰূপে কাৰ্য কৰাৰ কাৰণে আয়ডিন পুষ্ট লৱণ খোৱাটো আৱশ্যক এইটোৱেই আছিলে বুজাই দিলোঁ এতিয়া চোৱা নেক্সট প্ৰশ্ন আমাৰ দেহত তেজত দেহৰ তেজত এড্ৰিন নেলি নেয়েলিনৰ নিহৰণ ঘটিলে দেহত কেনে প্ৰতিক্ৰিয়া হয় এতিয়া আমি কৈছিলোঁ গাটো ঠাণ্ডা হৈ যাব ছালবোৰ চেঁচা হৈ যাব হৃদপিণ্ডৰ আমাৰ হাৰ্টৰ হাৰ্টবিটটো বাঢ়ি যাব এইটো কৈছোঁ এই কথাখিনি ইয়াতে লিখিছোঁ কিতাপৰ পৰা এড্ৰি নেল নেলিন হ'ল অধিভিক্ঞ গ্ৰন্থীয়ে নিহৰণ কৰা এবিধ হৰমন কোন গ্ৰন্থে কৰে অধিভিক্ঞ আমি আতংকিত বা ভয় খালে এইবিধ হৰমন নিহৰণ হয় এড্ৰি নেলিন পোনপটীয়াকৈ তেজত নিহৰণ হয় আৰু দেহৰ বিভিন্ন অংশলৈ কঢ়িয়াই লৈ যায় এই হৰ্মনবিধে নিৰ্দিষ্ট কাৰ্যকৰী লক্ষ্য অংগ বা নিৰ্দিষ্ট কুককলাতহে ক্ৰিয়া কৰে এই হৰমনটো পূৰা দেহত তেজত থাকিলেও কিছুমান নিৰ্দিষ্ট অংশ বা অংগতহে ক্ৰিয়া কৰিব ইয়াৰ ভিতৰত হৃদযন্ত্ৰ অন্তৰ্ভুক্ত ইয়াৰ ফলত আমাৰ হৃদযন্ত্ৰৰ ধপধপনি বাঢ়ি যায় ফলত পেশীসমূহত অক্সিজেনৰ যোগান বৃদ্ধি হয় ধমনিবোৰক আগুৰি থকা পেশীবোৰৰ সংকোচনৰ ফলত পাচনতন্ত্ৰ আৰু ছালত তেজৰ প্ৰৱাহ কমি যায় এইখিনি মই বুজাই দিছোঁ জাষ্ট মই পৰি দিছোঁ এতিয়া ইয়াৰ কাৰণে কংকালপীলৈ তেজ প্ৰবাহিত হয় মধ্যশ্ৰদ্ধা আৰু কামিহাৰৰ পেশী সংকোচনৰ ফলত শ্বাস প্ৰশ্বাসৰ হাৰ বৃদ্ধি পায় এই সকলোবিলাক সামৰি এক লগ হৈ আমাৰ দেহে ভয় আতংকিত আদিৰ সৈতে কাৰ্য কৰিব পাৰে বা আদিৰ সৈতে যুঁজিব পাৰে এইটোও লিখিব পাৰা নাম্বাৰ ফ'ৰ কিছুমান ডাইবে ডায়েবেটিছ ৰোগীক ইঞ্চুলিনৰ বেজী দিয়া হয় কিয় খুব ইম্পৰ্টেণ্ট এই চাৰিটা প্ৰশ্ন ইম্পৰ্টেণ্ট এইটো বহুতবাৰ আহিছে আৰু আয়োডিন পুষ্টটো কিছুমান ডায়েবেটিছ ৰোগীক ইঞ্চুলিনৰ বেজী দিয়া হয় কাৰণ যথোপযুক্ত পৰিমাণৰ ইঞ্চুলিন নিহৰণ নহ'লে তেজত গ্লুক'জৰ পৰিমাণ যথেষ্ট বাঢ়ি যায় ইয়াৰ ফলত দেহৰ যথেষ্ট ক্ষতি হয় এতিয়া আমি কিছুমান অতিৰিক্ত প্ৰশ্ন চাম অধিব গ্ৰন্থিয়ে নিহৰণ কৰা হৰম'নবিধৰ নাম কি এড্ৰিনে নেলিন কোনবিধ হৰমন পোনপটীয়াকৈ তেজত নিহৰণ হয় এড্ৰিনেলিন হৰমনবিলাক কি তন্ত্ৰৰ অংশ বাৰে বাৰে আহে অন্তঃশ্ৰাৱি তন্ত্ৰ তন্ত্ৰ দুই প্ৰকাৰে আমাক কৰে নিয়ন্ত্ৰণ প্ৰাণী দেহৰ নিয়ন্ত্ৰণ আৰু সমন্বয় ৰক্ষা কৰা তন্ত্ৰ দুটাৰ নাম কি স্নায়ুতন্ত্ৰ আৰু অন্তস্ৰাৱী তন্ত্ৰ মই বুজাই দিছিলোঁ ছবি এটা কি আমাৰ দেহৰ লক্ষ্য অংগ এটাৰ উদাহৰণ লিখা নাম লিখা হৃদযন্ত্ৰ আমাৰ দেহৰ বৃদ্ধি সমতা ৰক্ষা কৰাত সহায় কৰা হৰমনবিধৰ নাম কি থাইৰক্সিন হৰম'ন থাইৰক্সিন হৰম'ন নিহৰণ কৰা গ্ৰন্থিটোৰ নাম কি থাইৰয়েড গ্ৰন্থি থাইৰক্সিন হৰম'ন প্ৰস্তুত কৰিবলৈ কি পদাৰ্থৰ প্ৰয়োজন আয়ডিন পিটুইটাৰী গ্ৰন্থিয়ে নিহৰণ কৰা হৰমনবিধৰ নাম কি দেহবৰ্ধনকাৰী হৰমন তোমালোকে ওলটাকে সুধিব পাৰে দেহবৰ্ধনকাৰী হৰমন কোন গ্ৰন্থে নিহৰণ কৰে তোমালোকে ক'বা পিটুইটাৰী গ্ৰন্থি কিছুমান মানুহ কিয় বাওনা হয় তোমালোকে ক'বা বাল্যকালত দেহবৰ্ধনকাৰী হৰমন হৰমনৰ নিহৰণ কম হ'লে বাওনা হয় কিছুমান মানুহ কিয় দুৰ্যই ওখ হয় তোমালোকে ক'বা বাল্যকালত দেহবৰ্ধনকাৰী হৰমন হৰমনৰ নিহৰণ বাঢ়িলে দুৰ্যয় ওখ হয় নাম্বাৰ টুৱেলভ ল'ৰাৰ শৰীৰত নিহৰণ হোৱা হৰম'নবিধৰ নাম কি ছোৱালীৰ শৰীৰত নিহৰণ হোৱা হৰম'নবিধৰ নাম কি এষ্ট্ৰজেন ফিডবেক পদ্ধতি কাক বোলে উদাহৰণ দিয়া যি পদ্ধতিৰ দ্বাৰা দেহৰ হৰ্ম হৰ্মন নিহৰণৰ সময় আৰু পৰিমাণ নির্ধারণ করা পদ্ধতিক ফিডব্যাক পদ্ধতি বোলে উদাহরণস্বরূপে তেজত গ্লুকোজর মাত্রা বাড়ি গলে কুখে কোষে কো ইনসুলিন নিহরণ করে যদি তেজত গ্লুকোজর মাত্রা কমে তেতিয়া ইনসুলিন নিহরণ কমি যায় নাম্বার 15 হব দেহৰ বৰ্ধন আৰু বিকাশত সহায় করা হরমোনবিধর নাম কি দেহবর্ধনকারী হরমন কোনবিধ কোনবোৰ গ্ৰন্থিয়ে দেহত যথোপযুক্ত হৰমন নিহৰণ কৰে অন্তঃচ্ৰাৱি গ্ৰন্থিবোৰে বিভিন্ন গ্ৰন্থি পাইছিলোঁ আমি পিটুটাৰী গ্ৰন্থি অধিৱিক্ষ গ্ৰন্থি অগ্নাসয় গ্ৰন্থি এই গোটেইবোৰ কোৱাৰ অন্তৰ্গত অন্তঃচ্ৰাবি দুবিধ প্ৰাণী হৰমন প্ৰাণী হৰমনৰ নাম লিখা থাইৰক্সিন হৰমন ইনচুলিন হৰমন তিনিবিধ ক'লে আৰু এড্ৰনেলিন লিখিব পাৰা তাৰপিছত আৰু আছে টেষ্টেৰণ এষ্ট্ৰজেন এইদৰে তোমালোকে বিভিন্ন হৰমনৰ নাম লিখিব পাৰা অ'কে তেনেহ'লে আজিৰ ভিডিঅ'টো মই ইমানতে সামৰণি মাৰিলোঁ যদি তোমালোকৰ ভিডিঅ'টো ভাল লাগিছে লাইক কৰি দিবা আৰু প্লিজ শ্বেয়াৰ কৰি দিবা আৰু যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিবা ভালদৰে পঢ়া শুনা কৰিবা ডাঙৰক সন্মান কৰিবা আৰু মা দেউতাৰ কথা শুনিবা কাৰণ মা দেউতাই সদায় ৰাইট যদিও তোমালোকে এতিয়া ডাঙৰ হৈছে ভাবা নিজকে ৰাইট সেই যে মই যে কৈছিলোঁ কৈশোৰ কালত হৰমনে কি কৰাই যে আমি ভাবোঁ যে আমিয়ে ৰাইট আমিও তোমালোকৰ বয়সত এইদৰে ভাবিছিলোঁ হ'ব থেংক ইউ ধন্যবাদ